প্ৰকৃতিৰ মাজলৈ গৈ আছো। বৰ ধুনীয়া লাগিছে। ইয়াতে দেখিছে খাল গছবোৰ খাৰি খাৰি কৈ কিদৰে আছে, চাই ভাল পাব। চাৰিওফালে সেউজীয়া পৰিৱেশ, প্ৰকৃতিৰ ৰমীয় ভূমি, ইয়াত খুবেই ভাল লাগে আহি। আপোনালোকে দেখি আচৰিত হ'ব যে ইয়াত মানুহ বুলিবলৈ তেনেকৈ নাই, খুব কম সংখ্যক মানুহ এই পথেৰে অহা যোৱা কৰে। আৰু গণেশ বাবা বিচৰণস্থলী, গতিকে মানুহ খুব সাৱধানে ইয়াতে অহা যোৱা কৰে। এই যে পকী পথটো দেখিছে, এই পকী পথটো বহু দূৰলৈ গৈছে। আপোনালোকে দেখিছে ইয়াৰ পৰিৱেশ, এইটো এটা কেঁচা পথ, গেগেৰা গাঁও, গেগেৰা গাঁৱলৈকে গৈছে কেঁচা পথটো। ভাল লাগে। এখন বাইক গৈছে, এই বাইকখন সিফালে গাঁৱৰ মাজলৈ গৈছে। ইয়াৰ ভিতৰত এখন গাঁও আছে আৰু ইয়াতে আপোনালোকে গোটেইখিনি পৰিৱেশটো সুন্দৰ, এক চিৰসেউজীয়া পৰিৱেশ ইয়াতে আপোনালোকে দেখিবলৈ পাইছে। ইয়াতে বহুত ভাল লাগিছে দেখি।